এই গেৰিমাৰীত দুৰ্গা পূজাৰ লগত সংগতি ৰাখি আজি কুমাৰী পূজাৰ এক পৰম্পৰা এখেতসকলে ৰক্ষা কৰিছে। এই কুমাৰী পূজাৰ তাৎপৰ্য সম্পৰ্কত জানিব বিচাৰিছোঁ। মই প্ৰধান পুৰোহিত তেওঁৰ পৰাই জানিব বিচাৰিছোঁ যে এই কুমাৰী পূজা আচলতে কিহৰ কাৰণে এই কুমাৰী পূজা কৰা হয় মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ। হয়, নমস্কাৰ। আমি কুমাৰী পূজাৰ গভীৰ তত্ত্বৰ বিষয়ে ঠিক ক'ব নোৱাৰিম, তথাপিতো আমি শাস্ত্ৰত পোৱা মতে যিসকল লোকে কুমাৰী পূজা কৰে তেখেতসকলে কিছুমান অভীষ্ট সিদ্ধিৰ কাৰণে কুমাৰী পূজা কৰা হয়। কুমাৰী পূজা বহুত গভীৰ পূজা আৰু এই পূজা সচৰাচৰ আমাৰ মানৱ সমাজত দুৰ্গা পূজাৰ লগত সংগতি ৰাখি কৰে। আমি অৱশ্যে কুমাৰী পূজা ঠিক মহানৱমী দিনাৰ যে কৰিব পাৰি এনে নহয়, অষ্টমীতো কৰে কিছুমানে বা বেলেগ সময়তো মা কামাখ্যা ধামত গৈ কৰে। এতিয়া আমি এই অঞ্চলৰ ৰাইজে গেৰিমাৰী ৰাইজে বিগত কেইবাবছৰ আগৰ পৰা আমি মা দশভূজাৰ শাৰদীয় দুৰ্গা পূজাৰ লগত সংগতি ৰাখি আমি প্ৰতিপদৰ পৰা নৱমীলৈকে আমি নৱদুৰ্গাৰ ব্ৰত পূজা কৰি আহিছোঁ। আমি ব্ৰতো ৰাখিছোঁ, পূজাও কৰিছোঁ আৰু আজি নৱমীৰ সমাপ্তিত ব্ৰত পূজা আমাৰ ইতিমধ্যে শেষ হৈছে। আজি সিদ্ধি ৰাতি আমাৰ পূজাত আমি যথাসম্ভৱ নৈবেদ্য নিবেদনেৰে আমি পূজা কৰিছোঁ আৰু পূজাৰ সফল সমাপ্তিত আমি কুমাৰীসকলক এনেদৰে আগতেও মাতি আনি আমি তেখেতসকলক এনেকৈ কিছু পৰিমাণে খাদ্য অনুযায়ী অৰ্চনা কৰিছোঁ। আৰু ইয়াৰ মূল কাৰণটো হৈছে যি আমি পূজা কৰিলোঁ মা দেৱীৰ দুৰ্গাৰ পূজাৰ কিবা দোষাদোষ থাকিলে বা পূজাখনৰ পূৰ্ণ ফলপ্ৰাপ্তিৰ কাৰণে কুমাৰীসকলক পূজা দিয়া হয়। আমি এতিয়া কৰি অহা কৰ্মখিনিৰ পূৰ্ণ ফলপ্ৰাপ্তি হওক, চুবুৰীয়া ৰাইজৰ সুখ হওক, শান্তি হওক, ওচৰ চুবুৰীয়া আটাইয়ে মিলি জুলি সুখে শান্তিয়ে জীয়াই থাকক, এইখিনি কামনাৰে আমি এই অনুষ্ঠান কৰি আহিছোঁ। আজিও আমাৰ ব্ৰত অনুষ্ঠানৰ শুভ সমাপ্তিৰ প্ৰাক মুহূৰ্তত আমি দেৱীসকলক কুমাৰীসকলক দেৱী জ্ঞান কৰি আমি পূজা দি যাবৰ কাৰণে আমি আৰম্ভ কৰিছোঁ। এটা কথা আমি স্পষ্টভাৱে বুজি পাইছোঁ যে এই কুমাৰীসকলক দেৱীৰ বিভিন্ন ৰূপত কল্পনা কৰি তেখেতসকলক আসনত অধিষ্ঠিত কৰা হৈছে আৰু তেখেতসকলক পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে। মই কেমেৰা পাৰ্চন প্ৰবীণ বৰুৱাক এই দৃশ্যসমূহ সামগ্ৰিকভাৱে দেখুৱাবৰ কাৰণে আহ্বান জনাইছোঁ। কেইবাগৰাকীও কুমাৰীক আসনত আসন গ্ৰহণ কৰাই বহাই লৈ পূজাৰীসকলে পূজা অৰ্চনা কৰিছে। মই কেমেৰা পাৰ্চন প্ৰবীণ বৰুৱাক পূজাৰীসকলৰ কিছু অংশ দেখুৱাবৰ কাৰণে আহ্বান জনাইছোঁ। পূজাৰীসকলে কুমাৰীসকলক পূজা অৰ্চনা কৰা দেখিবলৈ পাইছোঁ। আমি আৰু এইদৰেই প্ৰতি বছৰে তেখেতসকলে এনেদৰে মহানৱমীৰ দিনা কুমাৰীসকলক আগত ৰাখি তেখেতসকলক দেৱীৰ বিভিন্ন ৰূপত কল্পনা কৰি পূজা অৰ্চনা কৰি আহিছে। এই পূজাত কোনো মৃন্ময়ী মূৰ্তি নাই, কিন্তু মৃন্ময়ী মূৰ্তি নাথাকিলেও স্থাপন কৰিছে পূজাৰীয়ে ইয়াতে দেৱীৰ স্থাপন কৰি ইয়াতে পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে। এক আধ্যাত্মিক দিশত তেখেতসকলে আগবাঢ়িছে আৰু ইয়াতে কোনো ধৰণৰ মৃন্ময়ী মূৰ্তি নাই। আৰু এইদৰেই এই পূজাৰথলীত কুমাৰীসকলক এইদৰে পূজা অৰ্চনা কৰা পৰিলক্ষিত হ'ল। কেমেৰাত প্ৰবীণ বৰুৱাৰ সহযোগত।